আমাৰ অসমৰ পৰা দুজন শক্তিশালী মন্ত্ৰী হ'ব, ৰকিবুল হুছেইন ডাঙৰীয়া আৰু গৌৰৱ গগৈ ডাঙৰীয়া। আৰু ইনক্লুড হ'ব পাৰে ল'ৰাজন উপযুক্ত নেশ্যনেল এন এছ এৰ ট্ৰেজাৰাৰ। এতিয়া আপুনি প্ৰশ্ন কৰিব পৰা আকৌ মই উত্তৰটোৱে দি দিছোঁ যে পিতাকে ই হ'ল এম পি, এম পি ল'ৰাই ই হ'ব এম এল এ হ'ব, এইবিলাক প্ৰশ্ন আহিব। আজি চাওক সেইটোৱে কৰিব লাগে। আজি আমি চাবচোন আমাৰ যিবিলাক মৌলবী থাকে ইমাম, সাধাৰণতে ইমাম ল'ৰাজনকে ইমাম বেছি আমি পাতোঁ, কাৰণ তেওঁৰ যিটো অভ্যাস, তেওঁ যিটো নামাজ পঢ়াব পাৰে আমাক, যিটো শিক্ষাটো দিব পাৰে, তেওঁ সৰুৰ পৰা সেইবিলাক শিকি থাকে, অভিজ্ঞ। আজি পূজাৰী চাব দেই, এই যে মন্দিৰত পূজা টুজা কৰে, দেখিব সাধাৰণতে তেওঁ সতি সন্তান থাকিলে সৰুৰ পৰা সেইবিলাক দেখি থাকে, কেনেকৈ মন্দিৰটো পূজা কৰিব লাগে, কেনেকৈ মানুহক সেৱা কৰিব লাগে, তেওঁলোকে সৰুৰ পৰা শিকি আহে। হঠাৎ বাহিৰৰ পৰা এজন যদি আমি মছজিদত ইমামতি কৰিব দিওঁ, নোৱাৰিব, শিকাই নাই কেনেকৈ নামাজ পঢ়াব, জীৱনত পূজা কৰাই নাই চাব দেই, জীৱনত পূজা কৰাই নাই, বাহিৰৰ পৰা এজন পূজাৰে আনি থৈ দিয়ে যে পূজা কৰা, সি কেনেকৈ পূজা কৰিব, শিকিব লাগিব কেনেকৈ পূজাটো কৰে, কেনেকৈ ভগৱানক স্মৰণ কৰে, হয়নে নহয়, বস্তুটো অভিজ্ঞতা থাকিব লাগিব। মই এই ক্ষেত্ৰত টোটেলি চাহে বিজেপি হওক চাহে কংগ্ৰেছ হওক যিয়ে হওক, মই কৈছোঁ ৰজাৰ ল'ৰাই আগত ৰজা পাতিছিল ৰাইজে, কিয় তেওঁ জানিছিল ৰাজত্ব কেনেকৈ কৰিব লাগে, শাসন কেনেকৈ কৰিব লাগে, প্ৰজাক কেনেকৈ সেৱা কৰিব লাগে, এইবিলাক শিকি গৈছিল সৰুৰ পৰা। সেইকাৰণে ৰজাৰ ল'ৰাক ৰজা পাতি দিছিল, এইটো বেয়া পোৱা ভাল পোৱা কথা নহয়, যি দলেই হওক। এতিয়া বিজেপিৰ ৰাজনাথ সিঙৰ ল'ৰাই, মই সমালোচনা নকৰোঁ, বিধায়ক হৈছে বা মন্ত্ৰী হৈছে কিবা হৈছে, সেইটো কেতিয়াও বেয়া কথা হ'ব নোৱাৰে, তেওঁ সৰুৰ পৰা শিকিছে, হয়নে? এইটো মই কংগ্ৰেছ বিজেপি এ জি পিটি মই কোনো সমালোচনা নকৰোঁ, সেনেকুৱা হ'ব লাগে। সেইকাৰণে আপুনি, মই সেইকাৰণেই কৈছোঁ যে তেওঁ সাংসদ হ'ব, সাংসদৰ প্ৰত্যেক বিধায়ক হ'ব নোৱাৰে, এইটো কেতিয়াও গ্ৰহণযোগ্য নহয়, হ'ব পাৰে নহ'ব পাৰে, কিন্তু হোৱাটো ভাল। আজি ৰকিবুল হুছেইন ল'ৰাটোৱে যিটো কৈছে, এই ল'ৰাটো যিখিনি তেওঁৰ দেউতাক ছাৰ্ভিচ দি আছে তাতকৈ বেছি ছাৰ্ভিচ দি আছে ৰাইজৰ কাৰণে, মই নিজে দেখোঁ প্ৰমাণ। তেওঁতো এনে এইটো কৰা এইটো কৰা কৰি আছে, কিন্তু কৰাটো কৰি আছে তেওঁৰ ল'ৰাটোৱে। এই যে আজি 10-15 বছৰৰ পৰা মই দেখি আছোঁ, এই যে তেওঁৰ অভিজ্ঞতা, ৰাইজৰ লগত কেনে মিলিব লাগে, ৰাইজে কেনেকৈ কাম কৰিব, ৰাইজৰ সমস্যাবিলাক কি, তেওঁ নিজে ফেচ কৰি আছে, নিজে জ্ঞানবিলাক আহৰণ কৰি আছে, এক্সপেৰিয়েঞ্চ হৈছে তেওঁৰ। গতিকে তেওঁ যেতিয়া বিধায়ক হ'ব, তেওঁক সেই প্ৰতিনিধি হোৱাৰ পিছত সেই সমষ্টি প্ৰতিনিধিত্ব কৰাৰ কাৰণে তাৰ একেবাৰে সহজ হ'ব।